এটা কথা শুনিবলৈ পাইছো যে আপোনালোকে বোলে মানে অরিজিনাল গাড়ী হয়তো কিবা এটা সিনত জ্বলাই দিছে নেকি? হ্যাঁ, অরিজিনাল গাড়ী, যিখন মূল গাড়ীখন। আৰু আপুনি ইমান ব্যস্ততাৰ মাজতো যে মোক এইখিনি সময় দিলে, অশেষ ধন্যবাদ। ভাল লাগে আপোনাৰ মোক যে মাতি মোৰ চিনেমাৰ বিষয়ে ক'ব পাৰিছে। তো হে বন্ধু, ৱেলকাম টু মাই ইউটিউব চেনেল ধ্ৰুৱজ্যোতি ব্লগ। আজিৰ ভিডিঅ'টো মানে ৰাতি ষ্টাৰ্ট কৰিলোঁ, মানে ৰাতি ষ্টাৰ্ট কৰাৰ কাৰণ এটাই, মই আছোঁ বৰ্তমান যতীন বৰাৰ এপাৰ্টমেণ্টৰ তলত। আজি যতীন দাক লগ কৰিব আহিছোঁ মই, মানে সৰুৰ পৰা ভাবি থকা বহুত ডাঙৰ সপোন এটা আজি পূৰণ হ'ব গৈ আছে। তো যতীন দা এতিয়া ওপৰত আছে, ব্লক একদম তালৈকে গৈ কিনে ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। আৰু ফাইনেলি পুৰা মই এয়া যতীন দাৰ ঘৰ আহি কিনে পাই গ'লোঁ। আৰু যতীন দাৰ ঘৰটো চাওক, এইফালে কিমান ধুনীয়াকৈ একেবাৰে পৰিষ্কাৰকৈ সজাই পৰাই ৰাখিছে। এইবিলাক যতীন দাৰ পুৰা ল'ৰালি কালৰ ফটো দেখিবলৈ পাইছে আপোনালোকে। আৰু এইবিলাক দেখিছে যতীন দাই অভিনয় জগতত পোৱা মৰমৰ উপহাৰ। আৰু এইফালে এইটো চাই লওক, প্ৰাক চিনে এৱাৰ্ডছ 2004 পাইছিলে বেষ্ট এক্টৰ হিচাপে। তো ফাইনেলি বন্ধুসকল, এইফালে এয়াই যতীন দা, একদম বহুত ডাঙৰ সপোন এটা আজি পূৰণ হ'ল। আৰু আপুনি ইমান ব্যস্ততাৰ মাজতো যে মোক এইখিনি সময় দিলে, অশেষ ধন্যবাদ আপোনাক। থেংক ইউ। তুমি আচলতে কি তোমালোকৰ নিচিনা বহুত ইউটিউবাৰ বা আহে কথাসকল, আৰু ভাল লাগে আপোনাৰ মোক যে মাতি মোৰ চিনেমাৰ বিষয়ে ক'ব পাৰিছোঁ। যিসকল মানে ভিউৱাৰ্চ আছে তেওঁলোকে হয়তো ৰাঘৱৰ বিষয়ে নাজানিলেও জানিবলৈ চেষ্টা কৰিব। তো সঁচাকৈ আজি মানে মই বহুখিনি মানে একদম ইমোশ্যনেল লৈ গৈছোঁ আপোনাক কাষত পাই কিনে, মানে বুজাব নোৱাৰোঁ। ধৰি লওক একদম সৰুৰ পৰা ভাবি আহিছিলোঁ বা আপোনাৰ অভিনয় একদম ল'ৰালি কালৰ পৰাই চাই আহিছোঁ, আমি জন্মৰ পৰা চোৱা বুলি ক'ব লাগিব। বাকী আপোনাৰতো ৰাঘৱ চাগে আহি আছে এতিয়া 27 অক্টোবৰ আৰু গান অলৰেডি ৰিলিজ হৈছে। যিসকলে গান চোৱা নাই বা শুনিছে, কিছুমান ধনী ৰেকৰ্ডছ বা আপুনি ভিডিঅ'টো দেখা পাব। আৰু জুবিন গাৰ্গৰ চেনেলতো আছে গান অডিঅ'টো, আৰু ভিডিঅ'টো আপোনাৰ ধনী ৰেকৰ্ডছত আছে, সকলোৱে চাওক। যিটো চিলমিল টোপনিতে যিটো ৰোমান্টিক, সেইটো গানটোতো আপোনাৰ 1 মিলিয়ন পাৰ হৈ গ'ল অলৰেডি। এইটো কিন্তু বহুতখিনি মানুহে মৰম দিছে এই গানটোত। আৰু আহি আছে নেক্সট মাহৰ ওপৰত এটা গান, অডিঅ'টো ৰিলিজ হৈছে, ভিডিঅ'টো আমি অতি সোনকালে ৰিলিজ কৰিম। আৰু সকলোৱে চাওক। মই আকৌ কওঁ যে অসমীয়া ছবি চোৱাৰ যিটো এটা ঢৌ হৈছে, তাৰ কাৰণে ৰাঘৱো মানে মাজতে কিন্তু অকণমান মানে কমি গৈছিলে অসমীয়া চিনেমা চোৱা সেই ঢৌটো কোভিডৰ পিছত, কোভিডৰ হয়। আৰু এতিয়া সকলোৱে আহক 27 অক্টোবৰ বিভিন্ন চিত্ৰগৃহত ৰাঘৱ আহিব, সকলোৱে চাওক। আৰু ৰাঘৱ, মই আকৌ কওঁ যে এইখন অকল মোৰ চিনেমা নহয়, টীম ৰাঘৱৰ চিনেমা, টীম ৰাঘৱৰ চিনেমা। সকলোৱে মিলি এখন ছবি কৰিছোঁ ৰাঘৱ জৈৱিক প্ৰডাকশ্যনৰ দ্বিতীয় নিবেদন, আহক সকলোৱে ৰাঘৱ চাওক। বাকী যতীন দা, আপোনাক মোৰ ফালৰ পৰা এটা কুৱেশ্যন যে আপোনাৰ ৰত্নাকৰখনো আপোনাৰ দেখিছিলোঁ আপুনি অক্টোবৰ মান্থতে মানে ৰিলিজিং কৰিছিলে, প্লাছ এতিয়া ৰাঘৱখনো, মানে কিবা এটা স্পেচিয়েল আছে নেকি আপোনাৰ? কোনো কথা নাই, অক্টোবৰ জেনেৰেলি ভাল হয়, ঠাণ্ডা পৰিৱেশটো অলপ ঠাণ্ডা পৰে, পূজাৰ পিছত সকলোৱে ওলায় বা চিনেমা চাই ভাল পায়, তেনেকুৱা ভাবিয়েই কৰিছোঁ, তেনেকুৱা কোনো কথা নাই। কিন্তু ৰত্নাকৰ যি সময়ত আমাৰ তেতিয়া 11 অক্টোবৰ দিছিলোঁ, 11 অক্টোবৰ আছিলে, এতিয়া 27 অক্টোবৰত ৰাঘৱ ৰিলিজ দিম। গানখিনি যথেষ্ট ভাল পাইছে জুবিন গাৰ্গৰ সংগীত পৰিচালনাত। আৰু মোৰ এটা কৈ ভাল লাগিব যে অসমৰ নবীন প্ৰবীণ মেক্সিমাম শিল্পী আছে ৰাঘৱত, আৰু সকলোৱে নিজৰ নিজৰ কামখিনি সুন্দৰভাৱে কৰিছে। চিনেমাখন চাওক। মা গানটো আহি আছে অতি সোনকালে, মা গানটো আমি ইউটিউবত দিম, ধনী ৰেকৰ্ডছত, ধনী ৰেকৰ্ডছতে আহিব ন, হয় ভিডিঅ'টো আহিব। বাকী আপোনাৰ ধৰি লওক এইটো মানে মানিব লাগিব আপোনালোকক, জুবিন দাৰ গান আৰু আপোনাৰ অভিনয় যেতিয়া মানে এখন চিনেমাত একেলগে থাকিব ন, সেইটো মানে সঁচাকৈ বহুত বেছি ভাল লাগে। আপোনালোকে আজি আচলতে মই হিয়া দিয়া নিয়াৰ পৰা জুবিন মই আৰু মুনিম বৰুৱা, আমি তিনিজন একেলগে বহুত কাম কৰোঁ। এতিয়া ভাইমন্দা আমাৰ মুনিম বৰুৱা, যাক আমি সকলোৱে ভাইমন্দা বুলি মাতোঁ, ভাইমন্দা আমাৰ মাজত নাই, কিন্তু যতী আছে তোৰপৰা আমাক আশীৰ্বাদ দি আছে, আমি আৰু ভাল ভাল কাম আপোনালোকক উপহাৰ দিম। আৰু অভিনেতা যতীন বৰাই, যিটো অহা বছৰ মই ভাইমন্দা থিয়েটাৰটো যাইছোঁ, খুব 7 বছৰ বিৰতি পিছত যাবলৈ ওলাইছোঁ, 6 বছৰ আপুনি নাছিলে, এইকাৰণে যাব ওলাইছোঁ। আৰু চাওক অসমীয়া ছবি চাওক আৰু চলচ্চিত্ৰ গুৰুত্ব আগবাঢ়ি। বাকী যতীন দা, এই ফিল্মখনত মানে মই এটা কথা শুনিবলৈ পাইছোঁ যে আপোনালোকে বোলে মানে অৰিজিনেল গাড়ী হয়তো কিবা এটা চিনত জ্বলাই দিছে নেকি? অৰিজিনেল গাড়ী, যিখন মোৰ গাড়ীখন এতিয়া নহ'ব, এতিয়া ক'লেতো শেষ হৈ যাব। কিন্তু যতীন দা, তাৰ মাজতে আপোনাক মই আৰু এটা কথা কওঁ, মানে ধৰি লওক এই ৰঘুপতিত যে এনেকুৱা মানে ছিষ্টেম এটা হৈছিলে যে কিছুমান ল'ৰা, আপোনালোকে ধৰি লওক আজি 4-5 বছৰ ধৰি কিমান কষ্ট কৰি ফিল্ম এখন বনাই আছে, কিন্তু 2-1জন ল'ৰাই মানে কি কৰে, ফিল্মখন চিনেমা হলত চাব গৈ কিনে মানে ৰিলিজ কৰি দিয়ে মোবাইলত, এই বস্তুটো কিন্তু বহুত বেয়া লাগে। সেইটো কিন্তু এতিয়া ষ্ট্ৰিক হৈছে, গভৰ্ণমেণ্ট ষ্ট্ৰিক হৈছে। আৰু ৰঘুপতিও তেনেকুৱা কৰিছে, ৰঘুপতিটো তেনেকুৱা কৰিছিলে, মঙলদৈ ল'ৰাই আছে। কিন্তু এতিয়া মই কওঁ,
স্ত্রী সকলকে অনুরোধ করো এনেকা কাম নকরিব তারপর বিরত থাকো আর হলত গিয়ে সিনেমাখন চাও যেহেতু অসমীয়া ছবি খুব লিমিটেড মানুষে চায় অসমতে চলে আর কিছু পেন ইন্ডিয়াত আমি রিলিজ দিই তারপর মানে একটা কথা কোম নিজের সিনেমা বলে চাও আর দশজনক চাবর কারণে দশজনে চাবর কারণে উপহার দিও কারণ ধরে অসমীয়া ইন্ডাস্ট্রি তো আজ সাউথ ইন্ডিয়ান ইমান আজি মানে উপর উঠি গেছে গতি আমার অসমীয়া ইন্ডাস্ট্রি তো কিয় আমি নিব নো গতি আমিবোরে চেষ্টা করব এই বস্তু তো তো সচাকে এই মূল্যবান সময়খিন দিয়ার অশেষ ধন্যবাদ আপনার বাকি ওসর লগ পাই বহুত ভাল লাগিল বাকি এটা যতীন দা সাকে অকনমান ব্যস্ত আছে মানে ফিল্মর কামত তো ঠিক আছে যতীন দা আইসো বারো সচাকে যতীন দাক আজি ওসর লগ পাই কিনে বহুত বেশি ভাল লাগিল মানে যতীন দা বহুত ব্যস্ত হয়ে আসে ফিল্মর কামত তথাপি মানে মোক যে এই মূল্যবান সময়খিন দিছে তার অশেষ ধন্যবাদ আকো এবার যতীন দা বাকি আপনাদের রাঘব অতি সোনকালে আছে রাঘব চাও বহুত একটা মজা পাব তো বন্ধু সকল মানে একদম মই কি কম কি নকম সেই বস্তুটো মানে অকনমান ইমোশনেল হয়ে গেছো আপনাদের হয়তো মানে কথা ধরব পারিছে কারণ ইমান এজন অসমীয়া ফিল্ম ইন্ডাস্ট্রির সুপার হিরো বলে কব লাগবে যতীন দাক সচাকে আর তেনেকা মানুষ এজন আজি ফার্স্ট টাইম ওসর লগ পাই মানে একদম মোর কিনা কলিজাত কিনা একদম ধপধপাই দিছে তো সেইটার কারণে মানে বহুত বেশি কথা কব নিল মানে সচাকে মানে বহুত বেশি ইমোশনেল হয়ে গলো মানে কিনা ভয় লাগিছে নে কেন লাগিছে মানে ধরবই পড়া নাই একদম কাকত লগ পাই কিনে কিন্তু সচাকে বহুত বেশি ভাল লাগিলে যতীন দাক লগ পাই কিনে গতি রাঘব 27 অক্টোবর আহি আছে আপনাদের পুরা চাবলে একদম রেডি হয়ে থাকক পুরা একদম ধামাকাদার ফিল্ম আর আজির এই একটা সরু ভিডিও আসলে তো যদি ভিডিওটো চাই ভাল পারে প্লিজ লাইক শেয়ার কমেন্টখিন করে দিব আর চ্যানেলটা যদি কোনোবাই নতুনকৈ চাই আছে প্লিজ সাবস্ক্রাইবটো করে দিও কারণ মই অহাকালির পৰা ভাবিছো মানে 2-3 দিনের মূরে মূরে পুরা একদম ভ্লগ দি থাকিম মানে আগর মোশনত ধ্রুবজ্যোতি ব্লগসক লগ পাব তেনে হলে আজিলৈ টাটা বাই বাই জয় আই অসম।